Welcome to second channel Vikram Vlogs. Kita akan video awal mulai. Gue tiga aja, amar college jod. Khadhan ni berasa nase. Gue tiga, apaan kok gak hamaz aja amar college jod nu kene kok awizon. Aru video itu bodi interest tuh bolok. Video itu start. Aru itu rumah teh unus tita hise bhut. Aru ami on video itu dia kuman gak hamah. Kuman tuh bote. Ya, amar second semester student, ya budi bawa aja, ya nasi na, ya amar surat setia. Aru itu motor sih itu hudrohan huesse. Gue kami akonman jadi usol ya, kami usol apa akonman deh apa pahim. Gue tiga sar hotu asse. Gue tiga kami permission dulu sih. Gue tiga kan usol lagi jago bisa iman. Dia tadi itu hudrohan huesse. Sar hotu asse. আমাৰ ভোট গ্ৰহণ হৈ গল গতিকে আমি আমাৰ মেকানিক্যাল ব্ৰাঞ্চৰ আৰু ইলেক্ট্ৰিক্যালৰ ব্ৰাঞ্চৰ সোৱালিকজনমান আছে সিভিলৰো আছে গতিকে হাতে ভোট দিয়া হৈ গল ইয়াতে কব তোমালোকৰ ভোট যে দিলা এতিয়া আজি ৰখি আছা ৰিজাল্টৰ কাৰণে অপেক্ষা কৰি আছা কেনেকুৱা লাগিছে আজি ভাল লাগিছে গতিকে আৰু এজনী সোৱালি আছে মই তাইপা খুদিম যে হেৰি আজি যে তাই শোণিতপুৰ পলিটেকনিকত যেতিয়া নতুনকৈ পাইছে এবাৰ ভোট দিয়াৰ যি অনুষ্ঠান তো গটিকে তেও কেনে কো অনুভৱ হৈছে আদি মনত কেন কা লাগিছে আদি তুমি কিবা কবা নেকি ভাল লাগিছে গটিকে ডিজাইন হৈ ইটার মুখৰ এক্সপ্ৰেছনৰ পাই গম পাই কোন জিকিব যেতু নিৰ্বাচনৰ ফলাফল ঘোষণা কৰাৰ পিছতেই আজি অতি সুন্দৰ পৰিৱেশে সৃষ্টি কৰিছে শোণিতপুৰ পলিটেকনিক কলেজৰ প্ৰাংগণত গটিকে ভিডিওটো ইয়াতে শেষ কৰিলোঁ থ্যাংক ইউ